নমস্কাৰ সকলোকে আদৰণি জনাইছোঁ মোৰ আন এটা ব্লগলৈ আজি মই মোৰ পাকঘৰত এই কাচকলৰ এটা সুন্দৰ ৰেচিপি লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ আৰু মই তিনিটা কাচকল ইয়াৰে কাটি লৈছোঁ যদি আপোনালোকক বেছিকৈ লাগে ল'ব পাৰে আৰু এই কাচকলকেইটাৰ বাকলিখিনি মই গুচাই লৈছোঁ লগতে লৈছোঁ এটা পিঁয়াজ কেইবোটামান নহৰু আৰু অকণমান আদা আৰু এতিয়া এই কাচকলখিনি মই কুটি পেলাই এটা মিক্সিৰ জাৰত লৈ ল'ম মই মোৰ হিচাপ অনুযায়ী সৰু সৰুকৈ কুটি লৈছোঁ যাতে পিচিবলৈ অকণো অসুবিধা নহয় আপোনালোকে এনেদৰে এবাৰ বনাই চাবচোন বহুত ধুনীয়া এটা ৰেচিপি হয় আৰু সদায় কাচকল একেধৰণে খাই আমাৰ আমনি লাগিলে আমি এনেকৈ বনাই খাব পাৰোঁ আৰু ইয়াৰ এটা সুন্দৰ টেষ্ট আছে আৰু লগতে ইয়াত মই কেইফুটামান নহৰু এইদৰে দি দিছোঁ আৰু ইয়াতে দিছোঁ কুটি লোৱা আদা আৰু এটা পিঁয়াজ পিঁয়াজ দুটা দিলেও হয় মই এটা দিছোঁ আৰু যদি আপোনালোকে বিচাৰে ইয়াত জলকীয়াও দিব পাৰে মই ইয়াত এটা জলকীয়াই দিছোঁ যদি আপোনালোকে জ্বলাৰ পৰিমাণ বেছি বিচাৰে তেতিয়াহ'লে দুটা বা তিনিটা দিব পাৰে আৰু এইখিনি চব খুব ধুনীয়াকৈ পেষ্ট কৰি লৈছোঁ মিহি হৈ গ'ল আৰু এয়া আমাৰ কাচকল বুলি কোনো ক'বও নোৱাৰে এতিয়া এই গোটেই মিশ্ৰণখিনি মই এটা বাতিত মই কাঢ়ি লৈছোঁ আৰু এই মিশ্ৰণখিনিতে মই মিলাইছোঁ মোৰ হিচাপ অনুযায়ী হালধি আৰু সোৱাদ অনুযায়ী নিমখ আৰু এইদৰে এনেকৈ দি পেলাই মই গোটেই মিশ্ৰণটো ভালদৰে মঠি লৈছোঁ যাতে হালধি নিমখ গোটেইখিনি তাৰ লগত ধুনীয়াকৈ মিল খাই যায় এখন মই হিচাপ জোখৰ ষ্টীলৰ প্লেট লৈছোঁ ইয়াতে অকণমান ৰিফাইন তেল দি দিছোঁ আপোনালোকে যদি কিবা বেক কৰা বাতি আছে তাতো দিব পাৰে মোৰ ইয়াত বেছি পৰিমাণ নহয় কাৰণেই মই সাধাৰণ প্লেটখনেই লৈছোঁ আৰু ইয়াতে গোটেই বস্তুখিনি প্ৰলেপখিনি দি পেলাই সুন্দৰকৈ মই সজাই দিছোঁ কেৰাহীত আৰু এই পানী খিনি গৰম হ'ব কাৰণে এৰি দিছো ইয়াতে এতিয়া এনেকুৱা এটা ষ্টেণ্ড ফিটিং কৰি দিছো যাতে যিখন প্লেট মোৰ ধুনীয়াকৈ ইয়াত খাপ খাই ৰখি যায় আৰু এতিয়া ইয়াৰ ওপৰতে এই প্লেটখন মই পাতি দিছো যাতে পানীৰ ভাপত গোটেই বস্তুটো খুব ধুনীয়াকৈ সিজি যায় অন্ততঃ মই ঢাকনাখন উঠাই আপোনালোকক দেখুৱাইছো বস্তুতো শুকাই গৈছে হাতত কোনো ধৰণৰ আঠা জাতীয় একো লাগি অহা নাই এয়া মই হাতেৰে চাইছো আৰু এতিয়া আমি ইয়াক পুৰা ঠাণ্ডা হবৰ কাৰণে এৰি দিম যাতে কাটিবৰ কাৰণে সুবিধা হয় আৰু এইটো মই কাঢ়ি লৈছোঁ এতিয়া মই মোৰ হিচাপ অনুযায়ী পিচ পিচকৈ কাটি ল'ম এইখিনিতে আপোনালোকলৈ এটা মোৰ ফালৰ পৰা অনুৰোধ থাকিল যদি মোৰ আজি আপুনি ভিডিঅ'টো নতুন দৰ্শক তেন্তে এটা ছাবস্ক্ৰাইব কৰিব আৰু কাষলৈ থকা বেলাইকণটো ক্লিক কৰি অল বুলি প্ৰেছ কৰি দিব যাতে মোৰ আহিবলগীয়া ৰেচিপিৰ সকলোবোৰ ন'টিফিকেশ্যন আপোনালোকে সহজতে পাই যায় আৰু আপোনালোকৰ মতামত কমেণ্টত জনাব আৰু এতিয়া মই এই গোটেই প্লেটখনৰ পৰা কাচকলৰ যিখিনি ভাপত দিয়াখিনি মই পিছ পিচকৈ এইদৰে কাটি লৈছোঁ আপোনালোকে ইচ্ছা কৰিলে চাইজটো আপোনালোকৰ সুবিধা অনুযায়ী কৰি ল'ব পাৰে এখন কেৰাহীত মই ইয়াত তেল দিছোঁ তেলখিনি গৰম হ'বৰ কাৰণে এৰি দিছোঁ আৰু ইয়াতে যিখিনি টুকুৰা মই কাটি লৈছিলোঁ সেই কাটি লোৱা টুকুৰাখিনি ইয়াত মই ভাজি যাম খুব কম জুইত আৰু এয়া আমাৰ ভজা হৈ গৈছে গোটেইখিনি মই গোটেই ভিডিঅ'খিনি দীঘলীয়াকে আপোনালোকক নাই দেখুওৱা যিহেতু সকলোৱে জানেই আৰু আনহাতে এখন কেৰাহী পাতিছোঁ আৰু কেৰাহীত তেলখিনি দি পেলাই তেল গৰম হ'বৰ কাৰণে এৰি দিছোঁ আৰু ইয়াতে দিছোঁ মই ক'লা জিৰা আৰু এইখিনি অকণমান ফুটিবৰ কাৰণে এৰি দিয়া হৈছে আৰু এতিয়া দিছোঁ এটা পিঁয়াজ মই এইটো মিক্সিত মাৰি লৈছিলোঁ আৰু সেইটো ইয়াত ভাজিবৰ কাৰণে এৰি দিছোঁ মই পিঁয়াজ কমকৈ দিছোঁ যিহেতু কাচকলটো পিঁয়াজ দিয়া হৈছিলে আৰু এইখিনি অকণমান সময় ভজাৰ পাছত ইয়াতে মই দিছোঁ আদা আৰু নহৰুৰ বতাহ অকণমান বহুত বেছি নহয় আৰু এতিয়া এইখিনি লৰাই দিয়াৰ পাছত ইয়াতে অকণমান মই দিছোঁ এক চামুচ জোখৰ ধনিয়া পাউদাৰ আৰু এক চামুচ জোখৰ জিৰা পাউদাৰ আৰু এতিয়া এইখিনি দি অকণমান ভালকৈ লৰাই দিছোঁ আৰু ইয়াৰ পাছত ইয়াত অকণমান মই টমেট' চচ এনেকৈ দি দিছোঁ যদিহে টমেট' চচ আমাৰ নাথাকে বিলাহী দিলেও হয় কাৰণ দুয়োটাৰ টেষ্টটো অলপ বেলেগ বেলেগ হোৱাৰ কাৰণে মই এনেকৈ দিছোঁ আপোনালোকে যদি দিবলৈ বেয়া পায় বিলাহী দিব আৰু এতিয়া ইয়াতে মিলাই দিছোঁ অকণমান কুহুমীয়া পানী হিচাপ অনুযায়ী বহুত বেছি পনীয়া মই নাই কৰা এটা হিচাপত ৰাখিছোঁ আৰু এইখিনি দি পেলাই মই উতলিবৰ কাৰণে এৰি দিম আৰু ইয়াৰ উতল আহি গৈছে ইয়াতে ভাজি লোৱা যিখিনি টুকুৰা সেইখিনি মই এনেদৰে পিচ পিচ কৰি দি দিছোঁ যদি আপোনালোকে এই টুকুৰাখিনি সৰু কৰিব বিচাৰে কৰি ল'ব পাৰে বৰ সুন্দৰ হয় আচলতে এই কাচকলৰ এই ৰেচিপিটো এবাৰ নিজে মানে বনাই খালেহে আপোনালোকে গম পাব কিমান টেষ্টি হয় দেখিলে ধৰিব নোৱাৰি আৰু ইয়াত মই অকণমান নিমখ দিছোঁ বহুত বেছি নাই দিয়া যিহেতু আগত নিমখ দিয়া আছিলে সেইকাৰণে বহুত বেছি নাই দিয়া আৰু ইয়াত কেঁচা জলকীয়া দুটা মই দি দিছো ফালি পেলাই যাতে অকণমান জ্বলাও হয় বহুত বেছি জ্বলাও নালাগে যদি আপোনালোকে বেছি বিচাৰে দিব পাৰে আৰু এইখিনি দি পেলাই মই অলপ সময় কাৰণে উতলিবৰ কাৰণে এৰি দিম বৰ সুন্দৰ হৈছে ৰংটো এয়া অন্তত তিনি চাৰি মিনিট মই এনেকৈ ঢাকি দিছো যাতে সুন্দৰকৈ এটা উতল আহি যায় আৰু আৰু এয়া ধুনীয়াকৈ এটা উতল আহি গৈছে মই বহুত বেছি ডাষ্ট নাই কৰা এটা হিচাপত ৰাখিছোঁ আমি ইয়াত ৰুটিয়েই হওক বা ভাতৰ লগতে খাব পাৰিম আৰু অকণমান কুটি লোৱা ধনিয়া এনেকৈ দি পেলাই ওপৰত দি দিছোঁ যাতে ধুনীয়া এটা গোন্ধও আহে আৰু খাবলৈ আৰু বহুত বেছি টেষ্টি হয় আৰু এতিয়া অকণমান লৰাই পেলাই খুব বেছি এক মিনিটমানৰ কাৰণে আৰু সিজিবৰ কাৰণে এনেকৈ এৰি দিম আৰু আৰু আমাৰ ইয়াত ৰেডি হৈ গৈছে কাচকলৰ এটা সুন্দৰ তৰকাৰী আৰু ইয়াত খাবলৈ এতিয়া ৰেডি আছে আৰু আমাৰ ইয়াত ৰেডি হৈ গৈছে কাচকলৰ এখন সুন্দৰ তৰকাৰী সদায় একেধৰণে বনাই খাই আমৰি লাগিলে এনেকে এবাৰ বনাই খাই চাবচোন আপোনালোকে মাজে সময়ে বৰ ধুনীয়া এটা সোৱাদ পাব আৰু সেয়েহে এইটো ভিডিঅ' মই আপোনালোকৰ আগত শ্বেয়াৰ কৰিলোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো মোৰ ভাল পাব আৰু কেনেকুৱা পাইছে আপোনালোকৰ মতামত জনাব আৰু গেছৰ জুই নুমাই পেলাই এয়া ভাতে হওক বা ৰুটিৰ লগত আমি পৰিৱেশন কৰিব খাব পাৰিম মোৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে থাকিল মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ আজিলৈ ইমানতে সামৰিছো নমস্কাৰ